हेलो फ्रेंड स्वागतम जनाइছো আজিৰ নতুন ভিডিঅ'লৈ আজি আপোনালোকক দেখাম টেসলা কয়েল কেনেকৈ বনাব এটো যদি অনলাইন কিনিব যায় 5 ৰ পৰা 6 টকা লাগিব আপোনালোকে নিজেই ঘৰতে বনাওক মাত্ৰ 100 টকা খৰচ যাব এইবোৰ বনাই আপোনালোকে বিভিন্ন স্কুল কলেজৰ সায়েন্স প্ৰজেক্ট কম্পিটিশনত অংশগ্ৰহণ কৰিব পাৰিব কি লাগিব চাওক TIP41C ট্ৰানজিস্টৰ এটা कैपेसिटर 185 से 250 वोल्ट एटा 10k ओम रेजिस्टर एटा 1.5 इंची PVC पाइप 21 सेंटीमीटर मान लागिबो साउकेते आमार मेन काम आरंभ হৈ গল আমাৰ কয়েল বনাটো হল মেন কাম আগতে কয়েল বনাব লাগিব সক ইয়াতে মই যেটো ওয়্যাৰ ব্যৱহাৰ কৰিছো হেতু হল 27 নম্বৰ আপোনালোকে 25 ৰ পৰা 30 নম্বৰৰ যিকোনো ওয়্যাৰ ব্যৱহাৰ কৰিব পাৰিব এইবিলাক ওয়্যাৰ যিকোনো ফ্যান ৰিপেয়াৰিংৰ দোকানত অথবা মোটৰ ৰিপেয়াৰিংৰ দোকানত পোৱা যায় তাৰ পৰা 70 গ্ৰাম ওয়্যাৰ আনিলেই হৈ যাব কয়েল বনোৱাৰ সময়ত এটা কথা লক্ষ্য ৰাখিব এটাৰ ওপৰেদি যাতে আনটো উঠি না যায় আৰু ফেভিকুইক আঠা লগাই দিব যাতে খুলি না যায় मोर कॉइल बनवा प्राय 80% हो गल फाइनली मोर हल कॉइल बना मोर प्राय 1 घंटा मान समय लागছিল कॉइल बनाउते অলপ লাহে লাহে কামবোৰ কৰিব আপোনালোকে আৰু এটো এটা হেডফোনৰ বাকস তাৰ ওপৰত মই কয়েলটো আঠা লগাই দিছো ভাল আপোনালোকে বাকসৰ হলনি এটা কাঠৰ টুকুৰা ব্যৱহাৰ কৰিব পাৰে এটো আৰু মজবুত হ'ব কয়েলৰ ওপৰৰ তাতটো এনেই থাকিব দিব আৰু তলৰ পৰা যেটো তার উলিয়াব হেতু আহি ট্ৰানজিস্টৰত লাগিব সক মই আঠা লগাই আছো কয়েলৰ তলৰ যেটো তার আছে হেতু মই লগাই আছো অতিৰিক্তখিনি কাটি দিলো আমাৰ বেছি না লাগে আৰু নাইফেৰে ইনসুলেশন ৰিমুভ কৰিলো সক TIP41C ট্ৰানজিস্টৰ লগত মই এটা LED ৰ হিট সিং ব্যবহার কৰিছো কাৰণ এই ট্ৰানজিস্টৰটো বহুত গৰম হ'ব যেতিয়া টেসলা কয়েল অন থাকিব আপোনালোকে এটা হিট সিং ব্যবহার কৰিব এটো পুৰণি LED লাইটতে পোৱা যায় হিট সিং নহলে এলুমিনিয়ামৰ যিকোনো হিট সিং ব্যবহার কৰিব পাৰি এতিয়া কয়েলৰ তলৰ পৰা অহা এটা তার ট্ৰানজিস্টৰৰ বেছত লগাই দিলো 1.5 mm ৰ কপাৰ ওয়্যাৰ 50 সেন্টিমিটাৰ লব এটু কয়েলৰ বাহিৰত 3 টাৰ্মছ দিব চাওক মই কেনেকৈ দি আছো ঠিক এনেকৈ দিব এতিয়া ট্ৰানজিস্টৰৰ বেছৰ পৰা 10 কিলো ওম ৰেজিস্টাৰ লগাই এটা মোৰ কেপাসিটৰ লগাই দিব এইটো হল কানেকশন ডায়াগ্ৰাম আপোনালোকে ভিডিওটো না কাটিব ভিডিওৰ শেষত ধুনিয়াকে কানেকশন ডায়াগ্ৰামটো বুজাই দিয়া আছে আপোনালোকে বুজি না পালে আগতে শেষৰখিনি চাব পাৰে ট্ৰানজিস্টৰৰ ইমিটাৰৰ পৰা এটা তার আহি কেপাসিটৰ লাগিব আৰু কেপাসিটৰৰ পৰা 12 ভোল্ট নেগেটিভত যাব আৰু ভালকে আঠা লগাই দি আছো কেপাসিটৰটো বাকসৰ লগত আৰু তারবোৰ একেলগ কৰি আঠা লগাই দিছো বাকসৰ লগত যাতে দেখাত ভাল দেখা যায় কয়েলৰ ওপৰৰ মূৰটো মই এটা স্প্ৰিঙৰ নিচিনা বনাই দিছো চাওক আপোনালোকে এনেকুৱা স্প্ৰিঙৰ নিচিনা বনাই দিব এতিয়া গ্লু গান আঠাৰে ভালকে আঠা লগাই দি আছো
কয়েলটোৰ চাৰিওফালে ভালকে আঠা লগাই দিব মোৰ টেসলা কয়েলটো সম্পূৰ্ণ ৰেডি হৈছে চাওক ইয়াতে মই কানেকশন দিয়াৰ কাৰণে 12 ভোল্ট ডিসি ফিমেল কেবল এটা লগাই দিছো টেসলা কয়েলৰ লগত যাতে মই এডাপ্টৰৰ পৰা চলাব পাৰো এতিয়া টেস্ট কৰিম চাওক 12 ভোল্ট সাপ্লাই দি দিছো এনেকুৱা সিএফএল বাল্ব জ্বলিব খালি এটো টেসলা কয়েলত এলইডি বাল্ব নজ্বলে আপোনাৰ টিউবলাইট জ্বলিব এলইডি টিউবলাইট কিন্তু নজ্বলে টেসলা কয়েলৰ উচৰা উচৰি কৈ ৰাখিলেই বাল্ব বিলাক অটোমেটিক জ্বলিব চাওক জ্বলিছে সুন্দৰকে জ্বলিছে বাল্বটো এটা টিউবলাইট দেখাই আছো চাওক টিউবলাইটটো ওচৰত লৈ গলেই জ্বলিব চাওক কিমান সুন্দৰকৈ জ্বলিছে চাওক ইয়াত কোনো ডুপ্লিকেট নহয় ফেক ভিডিও নহয় 100% ট্ৰু ভিডিও হয় এটো আপোনালোকে অলপ চেষ্টা কৰিলে ভিডিওটো চালেই বনাব পাৰিব এতিয়া বলক কানেকশন ডায়াগ্ৰামটো অলপ বুজাই দিও এটো হল কানেকশন ডায়াগ্রাম কয়েলৰ পৰা এটা তার আহি ট্ৰানজিস্টৰৰ বেছত লাগিব ট্ৰানজিস্টৰৰ বেছৰ পৰা 10k ওম ৰেজিস্টাৰৰ হৈতে 12 ভোল্ট পজিটিভ সাপ্লাই যাব 1.5 mm ৰ কপাৰ ওয়্যাৰ তাৰ পৰা এটা তার আহি ডাইৰেক্ট 12 ভোল্ট পজিটিভত লাগিব আৰু আন এটা ওয়্যাৰ ট্ৰানজিস্টৰৰ কালেক্টৰত লাগিব মাজৰটো পিনত লাগিব ট্ৰানজিস্টৰৰ বাকি থকা লাষ্টৰ টু পিন অৰ্থাৎ ইমিটাৰ পিনৰ পৰা 12 ভোল্ট নেগেটিভত কানেকশন হ'ব এতিয়া 12 ভোল্ট পজিটিভ আৰু নেগেটিভত কেপাসিটৰটো প্যাৰালাল কানেকশন দিব এটো কেপাসিটৰত কোনো পজিটিভ নেগেটিভ নাই কানেকশন দিলেই হ'ল মাৰ কানেকশন সম্পূৰ্ণ হৈ গল এতিয়া খালি আপোনালোকে পজিটিভ আৰু নেগেটিভ 12 ভোল্ট ডিসি সাপ্লাই দিব হ'ব সকলোকে ধন্যবাদ জনাইছো ভিডিওটো শেষলৈ চোৱাৰ বাবে